নমস্কাৰ সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি বিশেষভাৱে CUET সম্পৰ্কত আলোচনা কৰিবলৈ লৈছো। বিশেষকৈ যিসকল ছাত্ৰ-ছাত্ৰীয়ে হায়াৰ সেকেন্ডাৰী পৰীক্ষা দি আছে সেই সকল ছাত্ৰ-ছাত্ৰী সকলোৱে CUET এক্সামটো দিব লাগিব নেকি? CUET এক্সামটো দিলে ছাত্ৰ-ছাত্ৰীসকলে কোট পঢ়িব পাৰিব আৰু বিশেষভাৱে আমাৰ অসমৰ সকলো কলেজতে CUET এক্সামটো পাছ হলেহে এডমিশন ল'ব পাৰে নেকি গ্ৰেজুৱেট লেভেলত। সেই সম্পৰ্কত আজি ভিডিওটোৰ জৰিয়তে আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম। লগতে অসমৰ ষ্টেট ইউনিভাৰ্চিটি হওক বা চেন্ট্ৰেল ইউনিভাৰ্চিটি হওক সেই ইউনিভাৰ্চিটি বিলাকত বিশেষকৈ CUET এক্সামটো ক্লিয়াৰ কৰা ছাত্ৰ-ছাত্ৰীসকলেহে এডমিশন পায় নেকি আৰু কোনসকল ছাত্ৰ-ছাত্ৰীয়ে এই CUET এক্সামটো নিদিলেও হ'ব। বহুতো ষ্টুডেণ্টে ইতিমধ্যে CUET সম্পৰ্কত তোমালোকে বহুতেই ইউটিউবত কমেণ্ট কৰিছা, গতিকে তোমালোকৰ কমেণ্টসমূহৰ পৰাই এই ভিডিওটো প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছোঁ। CUET হ'ল এটা কমন ইউনিভাৰ্চিটি এন্ট্ৰেন্স টেষ্ট, যিটো টেষ্ট ক্লিয়াৰ কৰিলে তোমালোকে চেন্ট্ৰেল ইউনিভাৰ্চিটি বিলাকত বা ষ্টেট ইউনিভাৰ্চিটি বিলাকত UG মানে আন্ডাৰ গ্ৰেজুৱেট লেভেলৰ যিখিনি কোৰ্স সেই কোৰ্সখিনি কৰিবলৈ সুবিধা পাবা। বিশেষভাৱে আমাৰ যিকেইখন ষ্টেট ইউনিভাৰ্চিটি আছে ষ্টেট ইউনিভাৰ্চিটি কেইখনত CUET দি পেলাইও তোমালোকে এডমিশন ল'ব পাৰা আৰু CUET নিদিয়াকৈও তোমালোকে এডমিশন ল'ব পাৰা। ডিব্ৰুগড় ইউনিভাৰ্চিটিত যিটো ইন্টিগ্ৰেটেড PG কোৰ্স কৰোঁ বুলি ভাবা, মানে 5 বছৰীয়া যিটো ইন্টিগ্ৰেটেড PG কোৰ্স, মানে য'ত তোমালোকে একেলগে স্নাতক আৰু স্নাতকোত্তৰ দুয়োটা কোৰ্স একেলগে কৰিব পাৰা। 5 বছৰৰ বাবে তুমি এডমিশন ল'ব পাৰা। এতিয়া তাৰ বাবে তোমালোকে কি কৰিব লাগিব? CUET এক্সাম যদি পাছ কৰা তেতিয়াহ'লে তোমালোকে তাত সিট পোৱাটো খাটাং হৈ যায়। অৱশ্যে তাত পাৰ্চেন্টেজটো চোৱা হয়, কিন্তু প্ৰিফাৰেন্সও চোৱা হয়, মানে তুমি কোনখন ইউনিভাৰ্চিটিক ফাৰ্ষ্ট প্ৰিফাৰ কৰিছা। যদি ফাৰ্ষ্ট প্ৰিফাৰ তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটি কৰা আৰু তুমি যদি CUET এক্সাম ক্লিয়াৰ কৰা তেতিয়াহ'লে তুমি ডিব্ৰুগড় ইউনিভাৰ্চিটিত এডমিশনটো ল'ব পাৰিবা। কিন্তু যদি তোমাৰ হায়াৰ সেকেন্ডাৰী পাৰ্চেন্টেজ ভাল হয় তেতিয়াহ'লে বা অন্যান্য কিছুমান কেটেগৰীও থাকে, অৱশ্যে কোটা সিস্টেমতো থাকে এডমিশন দিয়ে, গতিকে সেই কেটেগৰী ৱাইজ বা পাৰ্চেন্টেজ ভাল হ'লেও তোমালোকক কেইটামান ষ্টুডেণ্টক কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটি বা অন্যান্য আমাৰ যিবিলাক ইউনিভাৰ্চিটি আছে সেই ইউনিভাৰ্চিটি বিলাকত নৰ্মেল ষ্টুডেণ্ট মানে যিসকলে CUET ক্লিয়াৰ কৰা নাই তেওঁলোকেও কিন্তু ইন্টিগ্ৰেটেড এই PG কোৰ্সটো কৰিব পাৰা। গতিকে CUET যে সবেই দিব লাগিব সেইটো কথা নহয়, মানে তোমালোকে CUET নিদিয়াকৈও ইউনিভাৰ্চিটি বিলাকতো এডমিশন ল'ব পাৰা। ডিব্ৰুগড় ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি, কটন ইউনিভাৰ্চিটি বা JB কলেজ, এনেকুৱা যিকেইখন অটোনমাছ আছে সেইকেইখন কলেজতো ইতিমধ্যে CUET আণ্ডাৰত এডমিশন হয়। আণ্ডাৰ গ্ৰেজুৱেট লেভেলৰ যিটো এডমিশন প্ৰক্ৰিয়া সেই এডমিশন প্ৰক্ৰিয়াটোত এতিয়ালৈকে দুয়োটা সিস্টেমৰ ষ্টুডেণ্টকে এডমিশন দি আছে। CUET যিসকলে ক্লিয়াৰ কৰিছে সেইসকলকো দিছে আৰু যিসকলে CUET ক্লিয়াৰ কৰা নাই তেওঁলোকেও পাৰ্চেন্টেজৰ ভিত্তিত এডমিশন লোৱাটো এতিয়ালৈকে সম্ভৱ হৈ আছে। কিন্তু ভৱিষ্যতে এই সিস্টেমটো হয়তো নহ'ব, ভৱিষ্যতে সকলোৱে হয়তো CUET এক্সাম ক্লিয়াৰ কৰিব লাগিব। যি কি নহওক বৰ্তমান কিন্তু যিসকলে HS দি আছে সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এইটো গুৰুত্বপূৰ্ণ যে সকলোৱে CUET নিদিলেও একো নহয়। কিন্তু তোমালোকৰ যদি নিজৰ এখন ভাল ইউনিভাৰ্চিটিত পঢ়াৰ ইচ্ছা আছে, যদি তোমালোকে চেন্ট্ৰেল ইউনিভাৰ্চিটিত পঢ়াৰ কথা ভাবিছা তেতিয়াহ'লে কিন্তু তোমালোকে CUET এক্সাম ক্লিয়াৰ কৰিবই লাগিব। নেক্সট আহিলে ষ্টুডেণ্ট বিলাকে কি ভাষাত পৰীক্ষাটো দিব পাৰিবা। তোমালোকে এটা কথা মন কৰিবা যে ইয়াত 13টা লেংগুৱেজ থাকিব, তাৰ ভিতৰত তোমালোকে অসমীয়া ভাষাটো পৰীক্ষাটো দিব পাৰিবা। কিন্তু এটা কথা আছে, মানে কুৱেশ্যনটো ইংলিছতে থাকে, তাত কম্পিউটাৰত সেই কুৱেশ্যনটো ইংলিছৰ কুৱেশ্যনটো অসমীয়ালৈ ট্ৰেন্সলেট কৰা এটা ভাৰ্চন থাকে, সেইটো কৰি লৈ তোমালোকে অসমীয়াটো পৰীক্ষাটো দিব পাৰিবা। আৰু ইয়াত ছাবজেক্ট থাকিব তিনিটা ছাবজেক্ট তোমালোকে বাচিব লাগে বিশেষভাৱে। তাতে এটা যদি তোমালোকে লেংগুৱেজৰ লোৱা তেতিয়া 2টা ডমেইন ছাবজেক্ট ল'ব লাগিব। সেই ডমেইন ছাবজেক্টকেইটা তোমাৰ যিকেইটা ইণ্টাৰেষ্টেড হয়, মানে যিটো ছাবজেক্টত তুমি মেজৰ লৈ পঢ়িম বুলি ভাবা সেই ছাবজেক্টটো তোমালোকে চিলেক্ট কৰিবা আৰু নেক্সট মাইনৰ যিটো ল'ম বুলি ভাবিছা সেই ছাবজেক্টটো তোমালোকে চিলেক্ট কৰিব পাৰা। যদি তোমালোকে এই এক্সামটো দিব বিচাৰা 22 মাৰ্চৰ ভিতৰত তোমালোকে অনলাইন কৰিব লাগিব। ইয়াৰ উপৰিও ডকুমেণ্টছ কি লাগিব সেই সম্পৰ্কটো তোমালোকে সুধিছিলা। ডকুমেণ্টছ কি লাগিব তোমালোকে নেক্সট হ'ল পাছপোৰ্ট সাইজ একপি ফটো লাগিব। ফটোকপি কালাৰো হ'ব পাৰে বা ব্লেক এণ্ড হোৱাইট হ'লেও ইয়াত ইমান প্ৰব্লেম নহয়। আৰু নেক্সট লাগিব স্কেন ছিগনেচাৰ, মানে তোমালোকে এখন বগা কাগজত এটা চহী কৰি দিব লাগিব আৰু সেইটো স্কেন কৰি পেলাই দিয়া হ'ব। নেক্সট আহিলে ক্লাছ 12ৰ মাৰ্কশ্বিট। যিসকল ইতিমধ্যে HSত APA হৈছাহে সেইসকল ছাত্ৰ-ছাত্ৰীয়ে যিহেতু মাৰ্কশ্বিটখন দিব নোৱাৰিবা, গতিকে তোমালোকে এডমিট কাৰ্ডটো দিব লাগিব।
নেক্সট কেটেগৰী চাৰ্টিফিকেট যদি তোমালোকে যিকোনো ধৰণৰ কেটেগৰীত পৰিছা যেনে SC ST OBC EWS তেতিয়াহ'লে কেটেগৰী চাৰ্টিফিকেটখন দিব লাগিব যদি কোনোবা ছাত্ৰ ছাত্ৰী PWBD কেটেগৰীত পৰিছা তেতিয়াহ'লে তোমালোকে PWBD কেটেগৰীৰ যিখন চাৰ্টিফিকেট সেইখন তোমালোকে দিব লাগিব ইতিমধ্যে 1 মাৰ্চৰ পৰা অনলাইন হৈ আছে আৰু 22 মাৰ্চ হ'ল লাষ্ট ডেট ফিজটো তোমালোকে চাই লোৱা কেটেগৰী ৱাইজ যদি জেনেৰেল হয় তেতিয়াহ'লে 1000 হ'ব আপ টু 3 সাবজেক্ট মানে 3টা সাবজেক্ট ইয়াত দিবই লাগিব 3টা সাবজেক্টৰ কাৰণে 1000 আৰু তাতকে যদি বেছি দিয়া তেতিয়া প্ৰতিটো সাবজেক্টৰ বাবে 400 এক্সট্ৰা দিব লাগিব আৰু যদি OBC NCL বা EWS হয় তেতিয়াহ'লে 900 আৰু এক্সট্ৰা সাবজেক্ট দিলে 375 যদি তোমালোক SC ST PWB বা থাৰ্ড জেন্ডাৰ হয় তেতিয়াহ'লে তোমালোকে দিব লাগিব 800 আৰু এক্সট্ৰা সাবজেক্টৰ বাবে 350 আৰু যদি তোমালোকে সেন্টাৰ তোমালোকৰ ইণ্ডিয়াৰ বাহিৰত হয় তেতিয়াহ'লে তোমালোকে দিব লাগিব 4500 আৰু প্ৰতিটো এডিশনাল সাবজেক্টৰ বাবে 1800 দিব লাগিব এখিনি হ'ল ফিজ যদি ভিডিওটোৰ দ্বাৰা উপকৃত হৈছে তেতিয়ালে কমেন্ট কৰি জনাবা কোনে কোনে CUET এক্সাম দিবলৈ প্ৰস্তুতি চলাইছা কমেন্ট কৰিবা আৰু লগতে যদি তোমালোকে ফেসবুকত চাইছা তেতিয়াহ'লে মোৰ প্ৰফাইলটো ফলো কৰি দিবা আৰু যদি ইউটিউবত চাইছা তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আজিলৈ ইমানেই ধন্যবাদ